জেহিন, গুড মর্নিং। আজি আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ। চ' এইটো ভিডিঅ'ত এটা ইম্পৰ্টেণ্ট এনালাইচিছ লৈ আহিছোঁ। ভিডিঅ'টো শেহলৈ চাবা। এইটো ভিডিঅ'ত SSC GD 2024ৰ লগত 2022 যিটো হৈ যোৱা SSC GD যিটো কাট অফ, ইয়াৰ লগত আমি কম্পেয়াৰ কৰিম। আৰু লগতে আমি কনফাৰ্ম কাট অফ বুলি নকওঁ, ইয়াৰ লগত জাষ্ট আইডিয়া ল'ম, যাতে ইয়াৰ পৰা বাকী যিকেইজন কেণ্ডিডেট SSC GD 2024ত এক্সাম দিবলগীয়া আছে, যাতে সিহঁতক মটিভেট পায় আৰু যাতে এক্সামটো ভাল হয়, ইয়াৰ কাৰণে আমি চেষ্টা কৰিম। আৰু লগতে এইবাৰ কিমান কাট অফ যাব পাৰে ইয়াৰ ওপৰত আলোচনা কৰিম। আৰু লগতে তোমালোকৰ SSC GD 2024ত যাৰ ফাৰ্ষ্ট এক্সাম যাৰ আছে, প্ৰথম দিনা যাৰ এক্সাম আছে, আৰু এক্সামৰ সময়ত কি কৰিব লাগে ইয়াৰ ওপৰত আলোচনা কৰিম। আৰু ইম্পৰ্টেণ্ট এটা বিষয় যিটো আছে মুক টেষ্ট, ইয়াৰ ওপৰত আলোচনা কৰিম। মই বহুতকেইটা বিষয়ৰ ওপৰত আলোচনা কৰিম। ভিডিঅ'টো লাষ্টলৈ চাবা, ভিডিঅ'টো লং হ'ব পাৰে, কিন্তু ভিডিঅ'টো তোমালোকৰ কাৰণে হেল্পফুল হ'ব। যিহেতু SSC GD 2024 এতিয়া অনলাইন কমপ্লিট হোৱাৰ পিছত এতিয়া তোমালোকৰ এডমিট কাৰ্ড ষ্টেটাছ ৰিলিজ হ'ল। এতিয়া তোমালোকৰ যিটো ষ্টেটাছ, এডমিট কাৰ্ড ষ্টেটাছ, এইটো এক প্ৰকাৰ আমি এডমিট কাৰ্ড বুলি ক'ব পাৰোঁ, যিহেতু তাত চিটি ডেট চব মেনশ্যন কৰা থাকে। জাষ্ট এডমিট কাৰ্ডটো দিয়া নাই, এডমিট কাৰ্ডটো নিচিনাই আমি বুলি ক'ব পাৰোঁ। এডমিট কাৰ্ডটো এটা এনেকুৱা এটা বস্তু যাতে তোমাক এক্সাম চেণ্টাৰত যাব কাৰণে এটা আইডেণ্টি প্ৰুফৰ নিচিনা এটা এডমিট কাৰ্ড দিয়ে। বাকী যিটো ষ্টেটাছ, এইটো আমি এক প্ৰকাৰৰ মেইন বুলি ক'ব পাৰোঁ, এইটো এক প্ৰকাৰ এডমিট কাৰ্ড, এই এডমিট কাৰ্ডে ক'ব পাৰোঁ। বাট যিটো তোমাৰ মেইন এডমিট কাৰ্ড, যিটো লৈ তুমি এক্সাম চেণ্টাৰ এণ্ট্ৰি কৰিবা, এইটো কেইদিনমানৰ ভিতৰত দি দিব। বাৰু আজিৰ ভিডিঅ' মেইন বিষয়টোৰ ওপৰত আলোচনা কৰোঁ, নহ'লে ভিডিঅ' লং হৈ যাব। প্ৰথমে কালি আলোচনা কৰিছিলোঁ মই যে SSC GD 2024ৰ যিটো নৰ্মেলাইজেশ্যনৰ বিষয়ৰ ওপৰত আলোচনা কৰিছোঁ অলৰেডি মই। নৰ্মেলাইজেশ্যনৰ যিটো প্ৰক্ৰিয়া তাৰ ওপৰত ডিটেইলত মই যোৱাকালি এটা ভিডিঅ' বনাইছিলোঁ, তাতে ডিছকাছ কৰিলোঁ। আজি বেলেগ বিষয়ৰ ওপৰত ডিছকাছ কৰিম। বহুতো কেণ্ডিডেট এটা কমেণ্ট কৰি আছে যে দাদা, কল কৰি এটাই কুৱেশ্যন কৰে, দাদা মোৰ এক্সাম ইমান তাৰিখত, এতিয়া এইটো শ্বিফ্টত, চ' ফাৰ্ষ্ট শ্বিফ্ট থাৰ্ড হয় নে ছেকেণ্ড শ্বিফ্ট থাৰ্ড হয় নে থাৰ্ড শ্বিফ্ট, কোনটো শ্বিফ্টত এক্সাম হ'লে ভাল হয় দাদা জনাবচোন, যিহেতু আপোনালোকে এক্সাম দি কোৱালিফাই কৰি আহিছে, এনেকৈ সিহঁতে কয়। শ্বিফ্ট তুমি ক'ব নোৱাৰিবা যে কোনটো শ্বিফ্ট হাৰ্ড হৈছে, কোনটো শ্বিফ্ট ইজি হৈছে। যেতিয়া তোমালোকৰ নৰ্মেলাইজেশ্যনৰ প্ৰক্ৰিয়া ষ্টাৰ্ট হয়, যেতিয়া নৰ্মেলাইজেশ্যনৰ মাৰ্ক আহে তোমালোকৰ, বা যেতিয়া এনচাৰ কেছ চেক হয়, তেতিয়াহে তোমালোকে গম পাবা যে কোনটো শ্বিফ্ট হাৰ্ড হৈছিল আৰু কোনটো শ্বিফ্টত তোমালোকৰ এক্সাম ইজি হৈছিল, তেতিয়াই গম পাবা। তোমালোকে জাষ্ট এটাই কামনা কৰা ভগৱানৰ ওচৰত যে আমাৰ শ্বিফ্টত যিটো শ্বিফ্ট লাগিলে, শ্বিফ্ট ওৱান, শ্বিফ্ট টু, শ্বিফ্ট থ্ৰী, শ্বিফ্ট ফ'ৰ হওক, কোনো কথা নাই, যাতে সেইকেইটা শ্বিফ্টত তিনি চাৰিটা কুৱেশ্যন যাতে ৰং থাকে। আৰু প্ৰত্যেক বছৰত তিনি চাৰিটা কুৱেশ্যন ৰং থাকে, কাৰণ এই তিনি চাৰিটা কুৱেশ্যন ৰং থাকিলে তোমালোকৰ এক প্ৰকাৰৰ প্লাছ মাৰ্ক হৈ যায়, যিটো প্লাছ মাৰ্ক আমি নৰ্মেলাইজেশ্যনৰ বাহিৰে ধৰিব পাৰোঁ। কাৰণ নৰ্মেলাইজেশ্যনৰ মাৰ্কটো তোমালোকে পাবা, এইকেইটা মাৰ্ক তোমালোকৰ প্লাছ মাৰ্ক হৈ যায়। কাৰণ যোৱা বছৰ 2022ত মই এইট ডেটৰ ছেকেণ্ড শ্বিফ্ট, থাৰ্ড শ্বিফ্ট, ফ'ৰ্থ শ্বিফ্টত যিবিলাক কুৱেশ্যন মই ডিছকাছ কৰিছিলোঁ, যিসকল ল'ৰা ছোৱালীয়ে অলৰেডি SSC GD 2024ৰ মোৰ ভিডিঅ' চাইছিল, যিহঁতে অলৰেডি চাকৰি কৰি আছে, ট্ৰেইনিং কমপ্লিট কৰি এতিয়া POP কৰি এতিয়া পোষ্টিং কৰি আছে, সিহঁতক তোমালোকে সুধিব পাৰিবা যে ওচৰ পাছৰ থাকে, যিকেইটা শ্বিফ্টৰ কথা মই এক্সামৰ কথা কৈছোঁ যে এইকেইটা শ্বিফ্টত কুৱেশ্যন ৰং আছিল আৰু তোমালোকে ইমান মাৰ্ক পোৱা, ঠিক তেনেদৰে সিহঁতে ৰিভাইজ মাৰ্ক পাইছে আৰু আজি সিহঁতক চাকৰি কৰি আছে। এনেকুৱা ল'ৰা ছোৱালী আছিল যিসকল ল'ৰা ছোৱালী অলপ মাৰ্কৰ কাৰণে ফিজিকেলত সিহঁতে ছিলেক্ট হৈছিল। ছিলেক্ট হোৱাৰ পিছত যেতিয়া নৰ্মেলাইজেশ্যন বাঢ়ি গ'ল, অট'মেটিকলি সিহঁতৰ ফাইনেল মেৰিটত নাম আহি গ'ল। চ' সেইসকল ল'ৰা আজি চাকৰি হৈছে, আজি বৰ্ডাৰৰ ডিউটি কৰি আছে।
চ' এইবাৰো ঠিক তেনেকুৱা হয়, কাৰণ অনলাইনৰ এক্সামটো ছিষ্টেম এনেকুৱা ছিষ্টেম হয় যে অনলাইনত এক্সাম হোৱাৰ লগে লগে অট'মেটিকলি কুৱেশ্যনবিলাক ৰং থাকে, কেইটামান কুৱেশ্যন ৰং থাকে। এইটো প্ৰত্যেকটো শ্বিফ্টত, কিছুমান শ্বিফ্টত এটা ৰং হয়, কিছুমান শ্বিফ্টত তিনি চাৰিটা ৰং থকা দেখা যায়। আৰু যদি কাৰোবাৰ কপাল নচিব ভাল থাকে তেনেহ'লেতো ভাল কথা, তিনি চাৰিটা যদি চাৰিটা কুৱেশ্যন ৰখি থাকে তেনেহ'লে আঠ মাৰ্ক তোমালোকে পাবা, যিটো নৰ্মেলাইজেশ্যনৰ বাহিৰা মাৰ্ক, এক্সট্ৰা মাৰ্ক বুলি ধৰিব পাৰোঁ। বাট এইবিলাকৰ ওপৰত আমি ডিপেণ্ড কৰি নাথাকিম, আমি চেষ্টা কৰিম যে আমি কেনেকৈ বেছি মাৰ্ক কভাৰ কৰিব পাৰোঁ আৰু কেনেকৈ এক্সাম ছিষ্টেমটো কেনেকৈ আমি এক্সাম ষ্টেপ বাই দিলে আমি মাৰ্ক ভাল কভাৰ কৰিব পাৰিম, সময় কভাৰ কৰিব পাৰিম, ইয়াৰ ওপৰত আমি আলোচনা কৰিম। ভিডিঅ'টো লাষ্টলৈ চাবা, ভিডিঅ'টো অলপ লং হয় কাৰণ ভিডিঅ'টোত মই বহুতকেইটা বিষয়ত আলোচনা কৰোঁ প্ৰত্যেকটো ভিডিঅ'ত। প্ৰথমে যেতিয়া তোমালোকে এক্সাম দিবলৈ গ'লে তোমালোকৰ আই ডি প্ৰুফ হিচাপেতো এডমিট কাৰ্ড প্ৰথমে লাগিব, লগতে ভোটাৰ আই ডি বা পেন কাৰ্ড বা কাৰোবাৰ ড্ৰাইভিং লাইচেঞ্চ থাকিলে, কাৰোবাৰ স্কুল এডমিট কাৰ্ড থাকিলে। কিছুমান ল'ৰা ছোৱালী এনেকুৱা হয় ফাৰ্ষ্ট চান্সত সিহঁতে এক্সাম দিবলৈ যায় যাৰ ভোটাৰ আই ডি নাম উঠা নাই, সিহঁতৰ ভোটাৰ আই ডি নাই, পেন কাৰ্ড কিছুমানৰ নাথাকে, এনেকুৱা কম সংখ্যক ল'ৰা ছোৱালী দেখা যায়। চ' সেইসকল ল'ৰা ছোৱালী তোমালোকে স্কুলৰ যিটো কলেজৰ কাৰ্ডটো লৈ যাব পাৰিবা, তথাপিও একচেপ্ট কৰে সিহঁতে, কোনো অসুবিধা নাই। আৰু লগতে যেতিয়া তোমালোকে এক্সাম দিবলৈ বহিবা, যেতিয়া ছিৰিয়েল ৱাইজ তোমাৰ যিটো ছেট ওলাই আহে, ৰিজনিং, মেথছ, তোমাৰ জি কে, সেনেকৈ ছিৰিয়েল ৱাইজ আহে, তেতিয়া তোমালোকে কি কৰিবা, ৰিজনিঙৰ যিবিলাক ফৰ্মুলা আছে তাতে যেনেকৈ লেটাৰ ৱাইজ ৱৰ্ড ৱাইজ লিখা থাকে, তেতিয়া তোমালোকে এটা কপি, তাতে হোৱাইট কপি এটা দিব, তাতে তোমালোকে লিখি ল'বা, যাতে তেতিয়া নৰ্মেলি যেতিয়া তোমালোকে ৰিজনিঙৰ অংকবিলাক কৰিব যাবা, ছিৰিজবিলাক, তেতিয়া তোমালোকৰ ইজি হৈ যাব, তেতিয়া তোমাৰ প্ৰব্লেম নহ'ব। আৰু মই আৰু এটা কথা ক'ব বিচাৰোঁ, এইবাৰ যিসকল ল'ৰা ছোৱালী ছিলেকশ্যন হ'ব মোৰ চেনেলত, যিসকল ল'ৰা ছোৱালী চাই আছে, মই আশা কৰোঁ যাতে চবৰে নাম আহি যায়, ল'ৰাই হওক ছোৱালীয়ে হওক কোনো কথা নাই, যাতে চবৰে নাম আহে এইটোৱেই কামনা কৰোঁ, যাতে চবেই ফিজিকেল দিব পাৰে, যাতে মেডিকেল দিব পাৰে, লাষ্টলৈ ফাইনেল ছিলেকশ্যন হৈ ইউনিফৰ্ম ল'ব পাৰে। সেইসকল মই এটাই কথা তোমালোকক ক'ব বিচাৰোঁ, তোমালোকে প্ৰায়ভাগ ল'ৰা ছোৱালী যিসকল ল'ৰা ছোৱালীৰ নাম আহিব, চ' তোমালোকৰ এটাই উপায়েৰে আহিব, এইটো নাম ৰিজনিং আৰু গ্ৰামাৰৰ, সেইটোৰ জৰিয়তে তোমালোকে নাম আহিব পাৰে। বাকী তোমালোকৰ মেথছ আৰু জিকেৰ ওপৰত আশা কৰি তোমালোকে লাভ নাই, কাৰণ এই দুটা বস্তু আনকমন, যি আনকমন ধৰিব পাৰোঁ এক প্ৰকাৰৰ, যেনেকৈ অংক যিবিলাক ল'ৰা ছোৱালী মেথছত ভাল সেইবিলাকো অংক মেথছত ফুল মাৰ্ক পায়, কাৰণ মেথছত বইটো ফৰ্মেলা দিলে সিহঁতে অংক কৰিব পাৰিব। বাট প্ৰায়ভাগ ল'ৰা ছোৱালী হাণ্ড্ৰেডৰ ভিতৰত 50-60% ল'ৰা ছোৱালী মেথছত অলপ কেঁচা থাকে, স্পেচিয়েলি আমাৰ অসমৰ ল'ৰা ছোৱালীবিলাক, মই নকওঁ চব ল'ৰা ছোৱালী, যেনেকৈ মোৰ নিচিনা অলপ মেথছত গাধা বুলি ক'ব পাৰোঁ, এক প্ৰকাৰ কেঁচা থকা ল'ৰা ছোৱালীয়ে ক'ব পাৰোঁ, এনেকুৱা কিছুমান ল'ৰা ছোৱালী আছে। যিহেতু মই সঁচা কথা কৈছোঁ, মোৰ মেইন যিটো ই আছিল, মই SSC জিৰিত ৰিজনিং, মোক একেবাৰে হেল্প কৰাত, মাৰ্ক কাভাৰ কৰাত, মই যিহেতু 72 মাৰ্ক পাইছিলোঁ, মোৰ মাৰ্কত কাভাৰ কৰাত হেল্প কৰিছে তোমাৰ হিন্দী গ্ৰামাৰে চবতকৈ বেছি হেল্প কৰিছিল, লগতে ৰিজনিঙে হেল্প কৰিছিল, আৰু জি কে তিনি চাৰিটা কুৱেশ্যনে মোক হেল্প কৰিছিল। বাট মই মেথছত দুটা কুৱেশ্যন এনেই ট্ৰিক চিন মাৰি দিছিলোঁ, দুটাৰ ভিতৰত এটা কুৱেশ্যন হৈছিল, বাকী মই কৰা নাছিলোঁ। চ' একেটা মাৰ্ক দি আৰু নৰ্মেলাইজেশ্যন মাৰ্ক অলপ ইনক্ৰিজ হৈছিল, এইকেইটা মাৰ্ক দি মোৰ SSC জিডিত মোৰ চাকৰি হৈছিল, আৰু আজি SSC জিডিৰ থ্ৰুৰ পৰা মই SSB ছিলেকশ্যন হৈ মই চাকৰি কৰি আছোঁ, মোৰ অলৰেডি 5 years হ'ব আৰু ভাল এটা চেলাৰী পাই আছোঁ। এতিয়া আজি ভিডিঅ'ৰ মেইন বিষয়লৈ আলোচনা কৰিম, এতিয়া আহিছোঁ, যদি মই 2022 লগত SSC কাট অফ কম্পেয়াৰ কৰোঁ, EWSৰ কাট অফ গৈছিল তোমাৰ 40 বৰ্ডাৰ ডিষ্ট্ৰিক্টৰ। চ' এইবাৰো ফিজিকেলৰ কাট অফ ইমানৰ মাজতে থাকিব যিটো এইটো কাট অফ, কাৰণ ভেকেঞ্চি এতিয়া কম বুলি ক'ব পাৰোঁ, কাৰণ ভেকেঞ্চি ইনক্ৰিজ হোৱাৰ চান্স থাকে তোমাৰ ফিজিকেলৰ সময়ত বা মেডিকেলৰ সময়ত, এনেকুৱা টাইমত ভেকেঞ্চি ইনক্ৰিজ হোৱাৰ সম্ভাৱনা থাকে, আৰু ভেকেঞ্চি ইনক্ৰিজ হোৱাৰ লগে লগে অট'মেটিকলি কম্পিটিশ্যন অলপ কমি যাব আৰু কাট অফো কমি যাব। ঠিক তেনেদৰে জেনেৰেল ডিষ্ট্ৰিক্টৰ EWSৰ 41 গৈছিল, এইবাৰো ইয়াৰে ওচৰৰ পাছৰে থাকিব, ওপৰত নাযায়। ঠিক তেনেদৰে বৰ্ডাৰ ডিষ্ট্ৰিক্টৰ SC কেণ্ডিডেটৰ ইমান কেণ্ডিডেট আছিল 288,
আৰু কাট অফ গৈছিল 42। এইবাৰো ইয়াৰ ওচৰা পাছৰে থাকিব, ওপৰত নাযায়, বেছি ওপৰত নাযায়, গ'লে অলপ যাব পাৰে বা অলপ কমিব পাৰে, ইমান হাইত নাযায়। আৰু বৰ্ডাৰ ডিষ্ট্ৰিক্টৰ জেনেৰেল ডিষ্ট্ৰিক্টৰ এছ টি কাট অফ গৈছিল, চৰি জেনেৰেল ডিষ্ট্ৰিক্টৰ এছ টি কাট অফ গৈছিল তোমাৰ 47। চ' এইবাৰো ইমানেই থাকিব, ইয়াৰ ওপৰত নাযায়, অলপ ইফালে সিফালে হ'ব পাৰে বাট বেছি নাযায়। ঠিক তেনেদৰে জেনেৰেল ডিষ্ট্ৰিক্টৰ এছ টি কাট অফ গৈছিল 47 আৰু বৰ্ডাৰ ডিষ্ট্ৰিক্টৰ এছ টি গৈছিল 44। ইয়াৰে মাজতে থাকিব পাৰে, অলপ তলতো যাব পাৰে, অলপ ওপৰতো যাব পাৰে, কিন্তু চান্স আছে তললৈ যোৱা। কাৰণ এইবাৰ কিয় তললৈ যাব মই লাষ্টলৈ কথাটো ক'ম, তোমালোকে ভিডিঅ'টো শেষলৈ চাবা। ঠিক তেনেদৰে অ বি চি বৰ্ডাৰ জেনেৰেল, ইউ আৰ বৰ্ডাৰ জেনেৰেল, সিহঁতৰ গৈছিল 50-56, কিন্তু জেনেৰেলৰ এইবাৰ ইমান নাযায়, অলপ কম থাকিবলৈ, অলপ কম থাকিব, ইমান নাযায়। কিয় নাযায় এতিয়া মই মেইন বিষয়টো আলোচনা কৰিম। কাৰণ চোৱা, এছ এছ চি জি ডিৰ যি 2023 2300 ভেকেঞ্চি যিটো আছিল আমাৰ অসমৰ, তাত যদি আমি জেনেৰেলৰ যদি ভেকেঞ্চি আমি আলোচনা কৰোঁ, 700 বা 800 ভেকেঞ্চিৰ ভিতৰত যিবিলাক কেণ্ডিডেট ছিলেকশ্যন হৈছিল, তাৰ ভিতৰত 300-400 কেণ্ডিডেট আউট কেণ্ডিডেটৰ সোমাইছিল। সেইটো আমি চবেই গম পাওঁ, যাৰ বাবে জেনেৰেল কেণ্ডিডেটবিলাকে যিবিলাক অসমৰ মেইন ৰেচিডেণ্ট, যিবিলাক অসমৰ প্ৰাপ্ত কেণ্ডিডেট, প্ৰাপ্য কেণ্ডিডেট যিসকলে চাকৰি পোৱাৰী আছিল, সিহঁতে বাদ পৰিব লগা হৈছিল এই আউট কেণ্ডিডেটৰ কাৰণে। চোৱা, মই এটা এক্সাম্পল দিওঁ সৰু, এই তোমাৰ যিটো জেনেৰেলৰ যিটো 9200 কেণ্ডিডেট আছিল, এই 9200 কেণ্ডিডেটৰ ভিতৰত বিশ্বাস কৰিবা, যিসকল 2022ত এক্সামত পাৰ্টিচিপেট কৰিছিল আৰু লাষ্টলৈ কম্পিটিশ্যন কৰিছিল, সেইসকল কেণ্ডিডেটক সুধিবা যেতিয়া চেণ্টাৰত গৈছিল, এই 9000ৰ ভিতৰত তুমি কমচে কম 4000 কেণ্ডিডেট বাহিৰা কেণ্ডিডেট আছিল, আৰু বাহিৰা কেণ্ডিডেট 4000 কেণ্ডিডেটবিলাকে যদি আমি আলোচনা কৰোঁ, সেইবিলাক কেণ্ডিডেটে তোমাৰ কম্পিটিশ্যন কৰি চাকৰিকেইটা লৈ গৈছিল 2022ত। কিন্তু এইবাৰ সেইটো ঢৌ আমি দেখা নাই, এই বাহিৰা কেণ্ডিডেটৰ এইবাৰ যিটো প্ৰভাৱ আমি দেখা নাই, যাৰ বাবে আমাৰ কাৰণে পজিটিভ মাৰ্ক হয় অসমৰ কেণ্ডিডেটসকলৰ কাৰণে, এজ ৰিলেক্সেশ্যন পজিটিভ মাৰ্ক হয়, লগতে তোমাৰ যিকেইটা কেণ্ডিডেট তোমাৰ ৰিজেক্ট হৈছে এইবাৰ তোমাৰ ইয়াৰ কাৰণে, এপ্লিকেশ্যন ষ্টেটাছৰ কাৰণে, এইটো আমাৰ পজিটিভ মাৰ্ক হয়। চ' এইটো যিটো আমাৰ 2022ৰ যিটো হেৰি, আমি এইটো যিটো ফিজিকেলৰ কাট অফ, ঠিক তেনেদৰে এনেকৈ ফিজিকেলৰ কাট অফ থাকিব, অলপ ইফালে সিফালে হ'ব পাৰে কিন্তু ইমান হাই নাযায়। চ' যিসকল প্ৰাৰ্থীসকলে প্ৰিপেয়াৰেশ্যন কৰি আছে, চ' সেইসকল প্ৰাৰ্থীসকল তোমালোক অলপ ভালকৈ এক্সাম দিবা, কাৰণ যেতিয়া মই ফাৰ্ষ্ট এক্সামত যেতিয়া বহিছিলোঁ এছ এছ চি জি ডি, কুৱেশ্যন চাই মই ভাবিছিলোঁ যদি এবাৰ নাপাওঁ আৰু লাইফত মই চাকৰি নাপাওঁ, চ' সেইকাৰণে এইটোৱে মোৰ লাষ্ট ইণ্টাৰভিউ বুলি ভাবিছিলোঁ, ভাবি কম্পিউটাৰৰ সন্মুখত বহিছিলোঁ, ভগৱানৰ নাম লৈছিলোঁ আৰু ভালকৈ শ্বিফ্ট ৱাইজ যিটো তোমাৰ চিৰিয়েল ৱাইজ যিটো ছিৰিজ আছিল ধুনীয়াকৈ মই এক্সাম দিছিলোঁ। ঠিক তেনেদৰে তোমালোকক কম্পিউটাৰৰ আগত বহিবা, ভগৱানৰ নাম ল'বা, আৰু এটা বস্তু তোমালোকে ভাবি যে লাষ্ট চান্স লাইফৰ, যিয়ে নতুন কেণ্ডিডেটৰ হওক পুৰণা কেণ্ডিডেটৰ কোনো কথা নাই, যে লাষ্ট চান্সটো বুলি, আৰু যিসকল কেণ্ডিডেটসকলে যোৱা বছৰ মাৰ্ক 1, মাৰ্ক 2 বা 0.5 বা 0.60 মাৰ্কৰ কাৰণে যিসকল কেণ্ডিডেট 2022ত বা তোমালোকে অলপ মাৰ্কৰ কাৰণে ইউনিফৰ্মৰ পৰা ছেপাৰেট হ'বলগীয়া হৈছিল, চ' সেইকেইসকল কেণ্ডিডেটসকলক মই ৰিকুৱেষ্ট কৰি আছোঁ এইবাৰ যাতে তোমালোকৰ যোৱা বছৰ যদি 2 বা 1 মাৰ্কৰ কাৰণে যদি বাদ পৰিব লগা হৈছে, এইবাৰ তোমালোকে 4 বা 5 বা 7 মাৰ্ক এনেকৈ এক্সট্ৰাকৈ উঠাই তোমালোকে চাকৰি ইউনিফৰ্ম লৈ দেখাবা যে যোৱা বছৰত মই 2 মাৰ্কৰ কাৰণে মোৰ বাদ পৰিছিল, এইবাৰ 7 মাৰ্ক বেছি লৈ মই চাকৰি লৈছোঁ, এইটো ভাবি তোমালোকে এক্সামটো ভালকৈ দিবা। আৰু মক টেষ্ট দিয়া কেণ্ডিডেটসকলক মই এটা অনুৰোধ জনাওঁ, তোমালোকে মোক ইমান কমেণ্ট কৰি নাথাকিবা যে দাদা মক টেষ্টত মোৰ মাৰ্ক কমি আছে, চ' মই ডিমটিভেট হৈ গৈছোঁ। চ' কোনোবা ইউটিউবাৰে এটা মক টেষ্ট লৈছে, সেইটো ইউটিউবাৰ এছ এছ চি জি ডিৰ এক্সামিনাৰ নহয় যে সিয়ে ফাইনেল এক্সাম লৈছে, তোমালোকৰ মাৰ্ক অলপ কম আহিছে, চ' ইয়াৰ কাৰণে তোমালোকৰ ফিজিকেলত নাম আহিব, সি তোমালোকৰ ভৱিষ্যত ডিপেণ্ড এই নিৰ্ণয় ল'ব নোৱাৰে যে এক্সামৰ যে তুমি ফেইল কৰিছা নে পাছ কৰিছা, জাষ্ট এটা আইডিয়া
যেনেকৈ কুইজ, আমি কুইজ প্ৰতিযোগিতা পাতোঁ, ঠিক তেনেদৰে মোক টেষ্ট এটা আইডিয়া। চ' এইটো আইডিয়া কৰিলে অলপ এক্সপিৰিয়েঞ্চ অভিজ্ঞতা বাঢ়ে, আদাৰৱাইজ কোনো কাম নাই। চ' মোক টেষ্টৰ ওপৰত ডিপেণ্ড কৰি এক্সামটো বেয়া নকৰিবা। যিকেইদিন বাকী আছে, মই এটাই কথা তোমালোকক ক'ম, যিমান পাৰা তোমালোকে ৰিজনিং আৰু হিন্দী গ্ৰামাৰ চাই থাকা, একেটা বিপৰীত শব্দ, সমাৰ্থক শব্দ, এইবিলাক ভালকৈ চাই জাৰি ভালকৈ প্ৰিপেয়াৰেশ্যন কৰা। ভাবি লোৱা এইবাৰ চাকৰি হৈছে, কোনো টেনশ্যন নাই। চ' আজিৰ ভিডিঅ' এইটোৱেই আছিল, আৰু কাট অফ এই যিখিনি দিলোঁ ইয়াৰ ভিতৰতে থাকিব, ইফালে ইফালে নহয়। চ' আজিৰ ভিডিঅ' এইটোৱেই আছিল। জয় হিন্দ।